মিছা কথা কৈ নাপায় নেকি ফাঁচি দিলেও বোধহয় মই মিছা কথা নকওঁ মোৰ ৱাইফে এদিন বজাৰত গৈছিলে গণেশগুৰি বেটেনৰ তিনিটা আহি পেলাই কিলাকুটিয়ে এনেকৈ এনেকৈ দিছে কিলাকুটিয়ে আৰু পিছফালে চিকিউৰিটি দিছে গুপ্ত অংগটো তেওঁলোকে হাত দিবলৈ বিচাৰিছে তেওঁ আহি পেলাই চিকিউৰিটি ক'লে চিকিউৰিটি আহি মোক ক'লে মই এক ছেকেণ্ডত দৰ্জা খোলাকে তেনেকৈ থৈ গৈ পেলাই তেওঁক সুধিলোঁ কোন কিয় দেখা আছে কোন কিয় দেখা পাহাৰৰ ফালৰ পৰা মদ তদ খাই আনি কি হৈ তেওঁ তিনিটা আহি আছে মই এই তিনিটা কোনটো কোৱা কোৱা তুমি কোনটো কোৱা সেই মাজৰটো মাজৰটোক মই এনেকৈ মাৰিছোঁ ভৰিৰে হাতৰে সি পৰি গৈছোঁ মই তাক আনি আনি চুচৰাই আনি পেলাই ৰিক্সা দি পেলাই চিকিউৰিটি কৈছোঁ যে আমাৰ দিব এখন